নমস্কার বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জানাইছো বিপ্লবী ব্লগ চ্যানেললৈ। বন্ধুসকল, আমি দুজনী মানে আজি বিৰাট ডাঙৰ কাম এটা কৰিবলৈ ওলাইছো, মানে কোনো নাইতো ন, চুৰ কৰিবলৈ ওলাইছো। চুৰ মানে কি চুৰ আপোনালোকক সকলো দেখুৱাম, ধৰা পৰিলেহে চুৰ, ধৰা নপৰিলেতো আৰু মালামাল হৈ যাম। গতিকে আপোনালোকে ভিডিঅ'টো সকলোকে নিশ্চয় চাই থাকিব কি চুৰ কৰিম। আৰু ৰ'ব, আমাৰ লগত আৰু এজন চুৰ যাব, সেই আহি আছে, চাওকচোন আনিছানে। চিন্তা নকৰিবি, বল বল এতিয়া কোনো নাইতো ন, আজি মানে আৰু পালেতো আৰু চিন্তা নাই, মালামাল হৈ যাম ন। বন্ধুসকল, বৰ্তমান আমি গৈ আছো চুৰ কৰিবলৈ। আমি দুজনী চুৰ আৰু এজন চুৰ আছে এইটো, গতিকে আপোনালোকে চাই থাকিব কি চুৰ কৰিবলৈ গৈ আছো। কি হয় এতিয়া চুৰ কৰিব গৈছো, বলকচোন বলক, আপোনালোকক দেখুৱাই আছো বাৰু, চাই থাকিব কি চুৰ কৰিম গম পাই যাব। ইহঁতে চাই আছে নহয় এতিয়া, কৈ দিব নেকি, লাম্বা বুলি কৈ দিব, লাম্বা ক'লে আমাৰ নাম কাৰণে কৈছো লাম্বা বুলি। চিন্তা নাই, টেনচন নাই, কি চুৰ কৰো চাই থাকিলে গম পাব ৰাইজে আৰু। চাই থাকিব, বলকচোন বলক, আপোনালোকে যদি কিবা ভাবি পাইছে কবচোন কি চুৰ কৰিবলৈ গৈ আছো আগতীয়াকে। ইহঁতে ঘাঁহ কাটি আছে গৰু লৈ। আমি কি গৰু চুৰ কৰিব জনাইছো, জানো এতিয়া গৈ পালেহে, গৈ আছো, আমি গৈ আছো চুৰণী জিন্দাবাদ। বন্ধুসকল, চুৰ কৰে, চুৰ ক'লে বাৰু ভাল লাগে, চুৰণী ক'লে কিমান যে শুনিবলৈ বেয়া লাগে নহয়নে। ছোৱালী মানুহ মহিলা মানুহ চুৰণী ক'ব, ল'ৰা মানুহ চুৰ, একেবাৰে শুনিবলৈ মানে চুৰণী বিৰাট বেয়া লাগে, চুৰণী এইজনী চুৰণী, চুৰণী বিপ্লৱীজনী চুৰণী ক'ব ন, তেনেকৈ ক'ব। আৰু তোমাক কি ক'ব, এইজন চুৰ, আৰু সেইজনীকে মেনিতা, মেনিতা চুৰণী, কাইলৈ বোলে ফ্ৰণ্ট পেজৰ পেপাৰৰ বোলে চুৰ চুৰণী ধৰা জেলত বোলে হৈছে আৰু কাম। মানুহ কোনোবা আছে বুলি চাই লওক, মানুহ মানে কেইটা আছে দেই, মানুহ আছে তাত, মানুহ মানে সেয়া বগা বগা কোলা কোলা এই চাৰে ঠেঙীয়া, চাৰে ঠেঙীয়া ৰখীয়া আছে আকৌ বডিগাৰ্ড, বডিগাৰ্ড ন, চিকিউৰিটি গাৰ্ড, আছে না নাই, বস্তুটো কোনোবাই লৈহে গ'ল নে কিহে নে, গৈতো আছো বাৰু চুৰ কৰিবলৈ। এয়া বন্ধুসকল, পাইছোহি আৰু পাইছোহি আৰু কি চুৰ কৰিম এতিয়া, আপোনালোকে চাই থাকিব। ইয়াৰ মালিকটো নাই হ'বলা, চাওকচোন এবাৰ ভালদৰে, আহা নাইতো ন, হে ঈশ্বৰ, কি চুৰ কৰিম এতিয়া আপোনালোকে দেখা পাব, কি চুৰ কৰিম বাৰু দেখা দিওঁনে, কি চুৰ এতিয়া জানো, দেখাই দিলে কিবা দিগদাৰ হৈ যাব নেকি, দেখুৱাই দিয়া দেখুৱাই দিয়া দেখুৱাই দিয়া, হে নেদেখাওঁ নেকি, দেখুৱাই দিয়া দেখুৱাই দিয়া আকৌ, তেতিয়া আমি চুৰ কৰিব পাৰিম, আমাক লৈ আনিছে হায়াৰ হিচাপে, নহ'লে চুৰ কৰাৰ মূল্যই নাথাকিব ন, কি বস্তু চুৰ কৰিব আহিছোঁ, এইয়া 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 বন্ধুসকল, বিৰাট ডাঙৰ বস্তু এটা চুৰ কৰিবলৈ আহিছোঁ, ইয়াত দেখিছেনে, এই দাংচোন দাং, কোনোবা আহি পাব নহ'লে, সেইজন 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 মালিক নেকি বাৰু, নহয় নেকি, সেইকাৰণে চাই পেলাই গুচি গ'ল, আছে মানুহ মানে সেইজন পাৰ হৈ গ'ল, সেয়া তাৰো আছে চাগে কিবা এটা বস্তু, হেই চোৰৰ কাম আকৌ ভগৱানৰ নাম লৈছ, কৃষ্ণ কৃষ্ণ
লাগি গল মোৰ কি হব এতিয়া আৰু আছেনে নাই কপাল বেয়া কপাল নহয় আৰু আছেনে নাই বাৰু সেই আগত বলচোন আমি চাম বুলি পেলাই সি আহিয়ে একেবাৰে আগতীয়াকে চাই পেলালে যিয়ে নহওঁ বাৰু সি নাহাহেঁতেনতো আমি চাই দিলোঁ হয় বন্ধুসকল আৰু কেইটামান চেপা আছে ৰ'ব দেখুৱাই আছোঁ হেয়াত বাৰু নাপালোৱে এতিয়া সেইকেইটা মেইন মেইন জেগা কেইটাত বাৰু পাওঁনে নেপাওঁ কি ৰাম ৰাম পানী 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 দেখিছে নে পানী কি ৰাম আঁঠু পালে গৈছোন চোৰে আৰু গল নেকি বনু একো নাই একো নাই চুৰ যেতিয়া আৰু বল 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 চুৰ যেতিয়া আমি চুৰ কৰিব আহিছোঁ আৰু আছেনে নাই বাৰু তাত চাব লাগিব চাব লাগিব কোনফালৰ পৰা যাব লাগিব সেইফালে সেইফালে বা সেইফালে সেইফালে ৰাস্তা আছে নহয় সেইফালে ৰাস্তা এইফালে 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 যাব লাগিব এইফালে পা আহিব লাগিব চিপুক চিপুক পানীত এইকেইটাই মেইন আৰু ইয়াত যদি নাপায় আৰু চে চাওঁ সেই আগতীয়াকৈ বৰালি নাম কিয় লওঁ আকৌ তোমাৰ প্ৰিয় বস্তুৱে আহিছে দিয়া মোৰ প্ৰিয় বস্তু আছে মনো চাওঁ চাওঁ প্ৰিয় বস্তু প্ৰিয় বস্তু প্ৰিয় বস্তু প্ৰিয় বস্তু শামুক খোৱা নেকি শামুক নাখাওঁ কেকৰা আহিছে আজি শামুককে খুৱাম আৰু কেকৰা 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 ধোঁৱাত উঠিছে ওলাব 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 এই ছোৱালীজনী এই উঠিছে কেকৰা ভয় খাই হ'বলা ভালদৰে ভালদৰে পাতি দিয়া গম পাইছা নহ'লে নহ'লে জেলত যাব লাগিব জানোতো মই পাতিবলৈ গধূলি আহি পেলাই কাজিয়া লাগিব বন্ধুসকল আপোনালোকে কেতিয়াবা এনেদৰে কাৰোবাৰ চেপা ফকা চাই পাইছেনে বাৰু মানুহ মানুহ মানে মানুহ মানে সেইজনে কৈয়ে দিব আৰু ধুনে তাৰ চেপা যে ওচৰত আছিলে ক'লে কওক আৰু উপায় নাই আৰু আজি আৰু চুৰৰ নাম ল'বই লাগিব যেতিয়া ল'বইলগীয়া হৈ যাব জানিছো ন চুৰ কৰিবলৈ জানিছো চুৰ কৰিবলৈ পাৰিছ দে এনে চুৰৰ নাম লোৱা নাই পাৰিছোঁ পাৰিছোঁ ভালকৈ পাতি দিওঁ দেই পাতি দিয়া আকৌ নহ'লে আৰু বেয়া পাব নহয় বেয়া পাব এইফালৰ পৰা পানী গৈছে সেয়া এইফালে ভালদৰে পাতি দে ভালদৰে হ'ল পাতি হ'লনে নহ'লে কিন্তু নাজানো দেই ভালদৰে হৈছেনে নাই আৰু চাইড হৈছে কৈ দিওঁ এইফালে পানী গৈ আছে ওপৰৰ ফালে মাটি অকণমান দি দে ওপৰ ফালে এয়া পানী গৈ আছে যে বন্ধুসকল আৰু এটা আছে পানী পানীত কিয় নানামে সেয়া ভিজিলে আৰু একো নহয় চুৰ হ'লেতো আৰু নহ'লে ভাগ নাপাবি দেই ভাগ নাপাবি ইমান ডাঙৰ ডাঙৰ বৰালি পাইছোঁ এটাও ভাগ নাপাবি দিয়া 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 ৰ'বা ৰ'বা মোৰ সেই
ক্যামেরা ধরব পা না নহয় কৃষ্ণ মিনিটা ক্যামেরা ধর কে কোয়া খিনি উলাই যাব ইচ্ছা বন্ধু সকল ক্যামেরার লগত ধরবই পড়া না ধরছন ধর কেকুরা আক দৰি টমা কেটামান বন্ধুসকল কিমান ডেঞ্জাৰ চুৰ কৰি আছো গম পাইছেনে এইজনী এজনী চুৰণী আৰু মই চুৰ নহয় বাৰু এনে লগতহে আহিছো দেই নাই নাই মই কৈছো বুলি আৰু তোমালোকে আহিব লাগে নে বাৰু গোটেই চেচ কাপোৰ আৰু আজি চুৰ হোৱা মছলা ওলালে সেয়া আৰু এটা আছে আছে সিফালে সেয়া এটা চলি আহা নহ'লে মালিকে আহি পাব চাবলৈ আছেনে নাই বাৰু আচলতে বন্ধুসকল সঁচা কথাটো কৈ দিওঁ মানে কি হ'ল আমাৰ ইয়াত এনেকুৱা ককা চাইবা পাতিলে বেলেগে চাব পাৰে বেলেগে চাইও মাছ নিব পাৰে কিন্তু পুনৰ ভালকৈ পাতি থৈ যাব লাগে পাতিলে হ'ল আৰু বেয়াকৈ পেলাই থৈ যাব নালাগে ভালকৈ পাতিব লাগে পাতি থৈ যাব লাগে যাতে আকৌ মাছ লাগে সিহঁতে যাতে পায় সেই তেনেকুৱা আৰু ইয়াত কোনো চুৰ টুৰ বুলি কথা আৰু আমি এতিয়া কৈয়ে দিম আৰু বেলেগে চেপা পাতিলে মাছ ধৰিব পায় আৰু তেনেকুৱা ধৰ ধেমেলি মানে এবোৰ এটা ভাল লাগে আৰু কেতিয়াবা এনে ধৰণৰ কাম কৰিও নহয় জানো বন্ধুসকল তেনেহ'লে আজিলৈ আমাৰ মিছন সমাপ্ত বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব যদি ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আপুনি যদি নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল আৰু দেখিছেনে এইজনে বেয়া কৰি পেলালে আৰু যদি এনেকুৱা ভিডিঅ' লাগে ন জনালে আপোনালোকে নিশ্চয় জনাব বন্ধুসকল তেন্তে আজিলৈ সমাপ্ত বাই বাই এই দুজনী চুৰণী দুজনী গৰুৱে দৌৰালে কেনেকুৱা মছলা এতিয়া গৰুৱে দৌৰাই দিলে হে চুৰণী চুৰণী গৰু চুৰণী দুজনী।